নমস্কাৰ বন্ধুসকল, আজি মই বনাব লৈছোঁ বিলাহী দিয়া মাংস। ইয়াত মছলা একেবাৰে কম লাগে আৰু খাবলৈও বহুত সোৱাদ হয়, দেখিও বহুত ভাল লাগে। আহকচোন কেনেকৈ বনাই চাওঁ। দিম অকণমান তেল, অকণমান জিৰাটো মই আজি অকণ সৰহকৈ দিম কাৰণ মই অন্য মছলা নিদিওঁ। এতিয়া দিম 2 খিলা তেজপাত। এতিয়া দি দিম মই মাংস। মাংসখিনি অকণমান ভাজি ল'লোঁ মই। এতিয়া দি দিম ইয়াত কাটি লোৱা বিলাহী ইয়াত মই 3টামান দিছোঁ। লগতে দি দিম খুন্দি লোৱা জলকীয়াখিনি। মই 3টামান জলকীয়া খুন্দি লৈছোঁ। আৰু দিম লগত আদা নহৰু পেষ্টখিনি। এতিয়া মই বিলাহীখিনি ভালকৈ ভাজি ল'লোঁ। ইয়াত মই অন্য মছলা নিদিওঁ, পিঁয়াজো দিয়া নাই। এতিয়া দিম মই নিমখ আন্দাজমতে, হালধি আৰু জালুকৰ গুড়ি আধা চামুচ, আৰু লগতে দিম অকণমান দৈ। এতিয়া দিম মই অকণমান বাটাৰ আৰু এতিয়া ভালকৈ লৰাই দিম। মোৰ বিলাহীখিনি প্ৰায় গলিলেই। এতিয়া মই অকণমান ঢাকি তাৰপৰা পানী দি দিম। বিলাহীখিনি প্ৰায় গলিয়ে গ'ল। এতিয়া মই ইয়াত দি দিম পানী, আৰু পানীখিনি অলপ শুকোৱাৰ পিছত মাংস সিজিলে হৈ যাব মোৰ টমাটাৰ চিকেন, তাৰমানে বিলাহী দিয়া মাংস। এতিয়া দি দিম মই এয়া পানী, আৰু এতিয়া দিম ঢাকি। এয়া হৈ গ'ল মোৰ টমাটাৰ চিকেন, ৰেডি হৈ গ'ল। এতিয়া মই গেছটো অফ কৰি দিওঁ। বন্ধুসকল, এয়া হৈ গ'ল মোৰ টমাটাৰ চিকেন, অসমীয়াত ক'বলৈ গ'লে বিলাহী দিয়া মাংস। আপোনালোকে বনাই চাব, খাই চাব। যদি ভাল পায় তেন্তে লাইক কৰিবলৈ নাপাহৰিব আৰু কমেণ্টত নিশ্চয় জনাব।